কেতিয়াও পৰি নোযোৱা এই পুতলাটো সাজিবলৈ তোমাক লাগিব এটা বটলৰ সোপাৰ ওপৰত থিয়কৈ লগাই দিয়া এডাল কাঠি। তাৰ ওপৰত ইয়াত দেখুওৱাৰ দৰে পেলুটীয়া প্লাষ্টিকৰে সজা এই পুতলাটোত থৈ দিয়ে। পুতলাটোৰ ভৰি দুখত দীঘল আৰু একেবাৰে তলত আছে গধুৰকৈ দুটা বল। এই বলকেইটাই পুতলাটোৰ ভাৰাম্য দেহৰ তললৈ দমাই আনে, সেয়ে পুতলাটো কেতিয়াও পৰি নাযায়। পুতলাটোক তুমি টুকুৰিয়াই দিয়া, সেইটো পৰু পৰু যেন হৈ হেলি দুলি নাচি থাকিব, কিন্তু পৰি নাযায়। বহু সময় ধৰি এই পুতলাটোৰ লগত খেলি থাকিব পাৰিবা। মজাদাৰ পুতলা নহয়নে?